কৰৰ বিচৰণত এতিয়া আতংকিত হৈ পৰিছে গাঁওবাসী দিশৌমুখত এই ঘটনা তেলিয়াডুঙাত অৱস্থান কৰিছে এটা গড়ে শূন্যলৈ গুলি ফুটাই গড় খেদাৰ চেষ্টা অব্যাহত ৰাখিছে বনকৰ্মীয়ে বহু সময় ধৰি গড়টো একে স্থানতে অৱস্থান কৰি আছে কেতিয়াবা যদি অঞ্চলটোৰ লোকসকলে চোঁচা লৈছে কেতিয়াবা বা খেদি গৈছে গড়টোৱে মুঠৰ ওপৰত এক চেপা উত্তেজনাই বিৰাজ কৰি আছে সমগ্ৰ অঞ্চলটোতে শিৱসাগৰৰ দিশমুখৰ দৃশ্য আমি দেখুৱাইছোঁ গড়ে কৰিছে বিচৰণ যাৰ ফলত আতংকিত হৈ পৰিছে গাঁওবাসী ৰামখাপি দেৱালৰ পথৰ কাষতে এইদৰে প্ৰত্যক্ষ কৰা হৈছে গড়টো আতংকিত হৈ পৰিছে গাঁওবাসী তেলিয়াডুঙাত অৱস্থান কৰি আছে বৰ্তমান গড়টোৱে বন বিভাগৰ এটা দল গৈ ঘটনাস্থলীত উপস্থিত হৈছে গড়টোক খেদি পঠিয়াবৰ বাবে অহৰহ প্ৰচেষ্টা অব্যাহত ৰখা হৈছে বন বিভাগৰ তৰফৰ পৰা কিন্তু এপৰ্যন্ত গড়টোক খেদি পঠিয়াব পৰা নাই শূন্যলৈ গুলি ফুটোৱা হৈছে যাতে গড়টোৱে সেই স্থানৰ পৰা আঁতৰি যায় কিন্তু এতিয়ালৈকে গড়টোৱে সেই স্থানতে আছে বুলি জানিব পৰা গৈছে শিৱসাগৰৰ দিশৌমুখৰ দৃশ্য আমি দেখুৱাইছোঁ এটা গড়ৰ বিচৰণত আতংকিত হৈ পৰিছে গাঁওবাসী ওলাই আহিছে এটা গড় শিৱসাগৰৰ দিশমুখত এইদৰে গড়ে কৰি আছে বিচৰণ যিকোনো মুহূৰ্ততে গড়ে আক্ৰমণ চলাব পাৰে লোকৰ ওপৰত যাৰ ফলত এতিয়া আতংকিত হৈ পৰিছে অঞ্চলটোৰ লোকসকল বন বিভাগৰ লোকক ততাতৈয়াকৈ গড়টো প্ৰত্যক্ষ কৰাৰ পাছতে খবৰ দিয়া হৈছিল বন বিভাগৰ এটা দল আহি উপস্থিত হৈছে প্ৰথম অৱস্থাত এই গড়টো খেদি পঠিয়াবৰ বাবে চেষ্টা কৰিছিল তাৰপাছত উপায় নোহোৱাত শূন্যলৈ গুলি ফুটাই গড়টোক সেই স্থানৰ পৰা খেদি পঠিয়াবৰ বাবে বন বিভাগৰ লোকে প্ৰচেষ্টা অব্যাহত ৰাখিছে শূন্যলৈ গুলি ফুটাই গড়টো খেদাৰ চেষ্টা অব্যাহত ৰাখিছে বনকৰ্মীয়ে এইদৰে যিকোনো মুহূৰ্ততে গড়টোৱে চোঁচা লৈছে অঞ্চলটোৰ লোকসকললৈ গড়টো প্ৰত্যক্ষ কৰিবৰ বাবে অঞ্চলটোত বহু লোকৰ সমাগম ঘটিছে যাৰ ফলত হয়তো এই গড়টোও আতংকিত হৈ পৰিছে আৰু যথা মুহূৰ্তত এই গড়টোৱে কিছু সময় পাছতে অঞ্চলটোৰ লোকসকললৈ চোঁচা লোৱা দেখিবলৈ পোৱা গৈছে মুঠৰ পৰা যিকোনো মুহূৰ্ততেই অবাঞ্চিত পৰিস্থিতিৰ সৃষ্টি হোৱাৰ আশংকা প্ৰকাশ কৰিছে অঞ্চলটোৰ লোকসকলে যাৰ ফলত ভয় আৰু শংকাৰ মাজেৰে প্ৰতিটো সময় তেওঁলোকে পাৰ কৰিবলগীয়া হৈছে দিশমুখ তেলিয়াডুঙাত অৱস্থান কৰি আছে বৰ্তমান এই প্ৰকাণ্ড গড়টোৱে বনকৰ্মী তথা সাংবাদিকলৈও চোঁচা লৈছিল গড়টোৱে বাতৰি সংগ্ৰহ কৰিবলৈ যোৱা সাংবাদিকলৈও চোঁচা লৈছিল গড়টোৱে শূন্যলৈ গুলি ফুটাই বৰ্তমান গড়টো খেদাৰ চেষ্টা অব্যাহত ৰাখিছে বনকৰ্মীয়ে কথমপি প্ৰাণ ৰক্ষা পৰিছে গড়টো প্ৰত্যক্ষ কৰিব যোৱা একাংশ লোকৰ আৰু এইদৰে লোকৰ সমাগম দেখি কিছু আতংকিত হৈ পৰিছে গড়টোৱেও যাৰ ফলত একাংশ লোকলৈ চোঁচা লৈছে এই গড়টোৱে যাৰ ফলত এতিয়া ভয় আৰু শংকাৰ মাজেৰে লোকসকলে পাৰ কৰিবলগীয়া হৈছে সময় আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ